Hello my dear student, welcome to my YouTube channel HC Tuition Point. আশা কৰো তোমালোকে সবে ভালে আছা। তো আজি আমি কোনটো ক্লাসৰ আলোচনা কৰিম চাও। আজি ক্লাসটো হ'ব 9 আৰু ম্যাথমেটিক্স ncert আৰু আমাৰ যেটো চেপ্টাৰ হ'ব চেপ্টাৰ নম্বৰ 6 ৰ পৰা আমি উপপাদ্য 6.4 গাণিতিক প্ৰমাণ কৰিম। আৰু আমাৰ 6.4 উপপাদ্যটো আছে যদি দুটা সমান্তৰাল ৰেখা কোনো তিৰ্যকে ছেদ কৰে তেন্তে তিৰ্যকৰ একেফালে থকা প্ৰত্যেকজন অন্তঃকোণ সম্পূৰক হ'ব। বুঝালে? তেছো যদি দুডাল সমান্তৰাল ৰেখা তে আমি হেমতে ইয়া সমাধানৰ আমি ধৰি লম ধৰা হল AB সমান্তৰাল CD অৰ্থাৎ AB ৰেখাটো CD ৰেখাৰ লগত সমান একক দৈৰ্ঘ্য এনেকে বঢ়াই দিলো আহন এনেকে যাই থাকো কোনদিন কটাকটি নকৰে। এটো আমাক উপপাদ্য ডাইৰেক্ট দিয়া আছে কাৰণ সমান্তৰাল ৰেখা যদি তিৰ্যকে ছেদ কৰে ইয়াক AB সমান্তৰাল CD আৰু P আৰু S টো তিৰ্যক কি কৰিছে AB PS তিৰ্যকে এই AB ৰেখাটো Q বিন্দু অৰ্থাৎ Q বিন্দু কি কৰিছে ছেদ কৰিছে আৰু এই CD ৰেখা PS তিৰ্যকে R বিন্দু ছেদ কৰিছে। হয় না এটো আমি লিখি দিও। এবাৰ আমাক প্ৰমাণ কৰিব লাগে যে কি প্ৰমাণ কৰিব লাগে তিৰ্যকৰ একেফালে থকা অন্তঃকোণ। এতে চোৱা এইটো তিৰ্যকৰ ক্ষেত্ৰত একেফালে থকা অন্তঃকোণ এটা হৈছে AQR আৰু আন এটা হৈছে QRC অৰ্থাৎ এই দুটা তিৰ্যকৰ একেফালে থকা অন্তঃকোণ অৰ্থাৎ সমান্তৰাল ৰেখাৰ ভিতৰত থকা কোণ। গতিকে আমাক প্ৰমাণ কৰিব লাগে সো এক নম্বৰত দিয়া আছে এংগল AQR অৰ্থাৎ AQR এই কোণটো যোগ QRC অর্থাৎ QRC এই কোণটো এই দুটা কোণ মিলি 180 ডিগ্ৰী হ'ব। কেতিয়া 180 ডিগ্ৰী হ'ব যেতিয়া দুটা সমান্তৰাল ৰেখা এটা তিৰ্যকে ছেদ কৰিব তেতিয়া তাৰ তিৰ্যকৰ একেফালে থকা অন্তঃকোণ দুটাৰ যোগফলৰ সমষ্টি সম্পূৰক হ'ব। এই সম্পূৰক কি যদি দুটা কোণৰ যোগফল 180 ডিগ্ৰী হয় তেনেহলে তাৰ সম্পূৰক কোণ বুলি কোৱা হয়। তো দেখো আমাৰ এক নম্বৰত প্ৰমাণ কৰিব লাগে এটো আৰু দুই নম্বৰত প্ৰমাণ কৰিব লাগে তো দুই নম্বৰত কৈছে যে BQR অৰ্থাৎ তিৰ্যকৰ একেফালে থকা প্ৰত্যেকজন অন্তঃকোণ সম্পূৰক তেনেহলে আমাৰ ইয়াত চোৱা তিৰ্যকৰ এইফালে আমাৰ এটা আছে BQ আৰু এটা আছে QRD অৰ্থাৎ এই দুটা মিলিও আমাৰ কিমান হ'ব সম্পূৰক হ'ব অৰ্থাৎ 180 ডিগ্ৰী হ'ব অৰ্থাৎ ইয় 180 ডিগ্ৰী হ'ব। এবাৰ চোৱা তেনেহলে আমি ইয়াত লিখিছো এই দুটা আমাক প্ৰুফ কৰিব লাগে। তো আমি প্ৰমাণত লিখিম তাতে আমি ইয়াত লিখিম প্ৰমাণ। আমি প্ৰমাণত কি লিখিম চোৱা আমাৰ এই যেটো আমাৰ ইয়াত AQR আছে এই কোণটো এই PQA ইয়াৰ লগত এই দুটা কোণ কিন্তু ৰৈখিক জুৰীয়া কোণ বুলি আখ্যা কৰিব যেহেতু A B সমান্তৰাল হৈ আছে কা CD গতিকে আমি ক'ব পাৰি PQ এংগল PQA প্লাস PQA আৰু এটা লিখিম আমি চোৱা AQR অৰ্থাৎ এইটো কোণ অৰ্থাৎ এই দুটা কোণ এংগল AQR এটা চোৱা ৰৈখিক জুৰীয়া কোণ দুটাৰ যোগফলৰ সমষ্টি 180 আমি ইয়াত লিখিম রৈখিক জুরিয়া কোণ আর এটুক আমি ইকুয়েশন নাম্বার 1 লিখি। ঠিক আছে এবাৰ চোৱা যদি এতিয়া চোৱা আকৌ ইয়াত চাৰ এটা কাহিনী হৈ আছে আমাৰ এই যেটো PQA এই কোণটো এই কোণৰ লগত কি হৈছে অনুৰূপ কোণ হয়। কিয় অনুৰূপ কোণ আছে কাৰণ এটা সমান্তৰাল ৰেখাক যেতিয়া এটা তিৰ্যকে ছেদ কৰে তেতিয়া তাৰ অনুৰূপ কোণবিলাক সমান হয়। তো আমি ইয়াত আকৌ ক'ব পাৰিম যেটো আমাৰ PQA অৰ্থাৎ এংগল PQA কোণটো যদি আমি যোগ কৰো কার লগত QRC অর্থাৎ এই কোণৰ QRC কাৰণটো কি কাৰণ যেহেতু আমাৰ AB ৰেখাটো সমান্তৰাল হৈ আছে BC গতিকে যেতিয়া সমান্তৰাল ৰেখা BC আৰু PS
PS কি হৈ আছে ইয়াত তিৰ্যক হৈ আছে তো আমি ক'ব পাৰি অনুৰূপ কোণবিলাক সমান অনুৰূপ কোণবিলাক সমান তেতিয়া সেইটো কন্ডিশনত আমাক অনুৰূপ কোণবিলাক কি হয় সমান হয় সো এইবাৰ চোৱা এতেকে 1 নং সমীকৰণৰ 1 নং সমীকৰণৰ পৰা আমি 1 নং সমীকৰণ কি আছে PQA আৰু AQR PQA আৰু AQR এটো আছিল আমাৰ রৈখিক জুৰিয়া তেনেহলে ই যদি আমাৰ ইয়াৰ সমান হয় আকৌ ই প্ৰথম আমি পালো কি ই আৰু এই দুটা মিলি আমাৰ কি কোণ হয় রৈখিক জুৰিয়াৰ কোণ হয় আকৌ ই ইয়াৰ অনুৰূপ কোণ হয় হয় না নাই তেনেহলে আমি এনেকে ইয়াৰ অনুৰূপ কোণ কি হ'ব এটো হ'ব আলটিমেটলি ইয়াৰ এনেকুৱা হ'ব অৰ্থাৎ এই দুটা যোগ কৰিলে কিমান হ'ব 180 ডিগ্ৰী হ'ব তাতে 1 নং সমীকৰণৰ পৰা ক'ব পাৰি চোৱা এই দুটাটো আমাৰ কমন তো আমি লিখিম এংগল AQR ইকুৱেল প্লাস angle QRC equal 180 degree অর্থাৎ AQR এইখিনি যোগ QRC এইখিনি equal 180 ডিগ্ৰী এটো আমাৰ হয়ে ঠিক সেইদৰে আমি ঠিক সেইদৰে কি কৰিব পাৰি যে angle BQR plus QRT angle QRT equal 180 degree. So now proof हो गया तो आज এইখিনি নেক্সট ক্লাসত আমি আকৌ লগ পাম 6.5 থিওরাম তো आज এইখিনিতে থ্যাংক ইউ